Hello, my dear student. You are most welcome to my YouTube channel. Myself, Dr. Apil. My dear student, देखा मैं last class সম্ভাৱিতা বা probability chapter to start কৰিছিলো যত মই ইয়াৰ বিষয়ে যিমান কেইটা basic concept আছিল মানে সম্ভাৱিতা chapter তোৰ question বিলাক solve কৰিবলৈ যিমান কেইটা basic concept লাগে গোটেইখিনি concept মই আলোচনা কৰিছো তোমালোকে এতিয়াও যদি এই ভিডিওটো দেখা নাই গৈখিনি এতিয়া ভিডিওটো দেখি লোৱা কাৰণ তাতে মই কি কৰিছিলো ইয়াৰে basic concept বিলাক আলোচনা কৰিছিলো আৰু তোমালোকে জানা ম্যাথমেটিক্স এনেকুৱা এটা সাবজেক্ট হয় যদি আমি বেসিক কনসেপ্ট বিলাক ভালকে আলোচনা নকৰো বা ভালকে নিহকো তেনেহলে আমাৰ তাৰে প্ৰবলেম বিটা কি হৈ যায় ইজি নহয় তেতিয়া টাফ হৈ যায় ধীৰে ধীৰে সো তোমালোকে ফাৰ্স্ট গৈখিনি হেতু ভিডিও চোৱা আৰু আজি মই তোমালোকক এই সম্ভাৱিতা বা probability চেপ্টাৰৰ যেটো অনুশীলনী 15.1 আছে তাৰে কোৱেশ্চন বিলাক আলোচনা কৰিম সো আৰু লগে লগে মই তাৰে ৰিলেটেড যিমান কেটা কোৱেশ্চন যিমান খিনি কনসেপ্ট লাগে সেই কনসেপ্ট খিনি মই আজি পাৰিলে আলোচনা কৰি দিম সো আশা কৰো ভিডিওটো ভাল লাগিব সো তোমালোকে ভালকে দেখা ঠিক আছে তো দেখা কেনেকুৱা টাইপৰ কোৱেশ্চন আছে আমাৰ অনুশীলনী 15.1 তো দেখা এটা কোৱেশ্চন আছে ইয়াতে এনেকুৱা টাইপৰ দেখা কি কৈছিলে তলৰ কোন কেইটা এটা ঘটনাৰ সম্ভাৱিতা হ'ব নোৱাৰে আমাক দেখা ইয়াতে তলত চাৰিটা ভ্যালু দিয়া আছে চাৰিটা মান দিয়া আছে আৰু আমাক কৈছে এই চাৰিটা মানৰ ভিতৰত কোন কেইটা মান সম্ভাৱিতাৰ কি হ'ব নোৱাৰে সো ইয়াৰ কাৰণে জাস্ট এটা মোৰ সৰু এটা আমাক কি লাগে কনসেপ্ট লাগে আৰু এই কনসেপ্টটো অলৰেডি আলোচনা কৰিছো মই জাস্ট ইয়াতে ৰিকল কৰিছো মই দেখা কি আছিল আমাৰ কনসেপ্টটো আছিল যে যিকোনো মই যদি এটা ঘটনা লৈ লও তেনেহলে তাৰ সম্ভাৱিতাৰ ভ্যালু সদায় কি হ'ব 0 বা 0 তকৈ কি হ'ব ডাঙৰ হ'ব আৰু এই সম্ভাৱিতাৰ ভ্যালুটো 1 হ'ব পাৰে বাট 1 তকৈ কি হ'ব সৰু হ'ব তাৰ মানে আমি কি পাইছো ইয়াৰ পৰা যে সম্ভাৱিতাৰ ভ্যালু 1 হ'ব পাৰে নাইবা 0 হ'ব পাৰে নাইবা ইয়াৰ ভিতৰত যিকোনো এটা ভ্যালু হ'ব তাৰ মানে ইয়াৰ পৰা আমি তো শিওৰ হয় যে সম্ভাৱিতাৰ ভ্যালু কেতিয়াও ঋণাত্মক হ'ব নোৱাৰে 0 তকৈ সৰু হ'ব নোৱাৰে मतलब ঋণাত্মক হ'ব নোৱাৰে আৰু 1 তকৈ ডাঙৰ হ'ব নোৱাৰে বাস এইটো কনসেপ্ট ইউজ কৰি আমি এই কোৱেশ্চনটো এতিয়া আমি সলভ কৰিম দেখা যেনেকৈ বি অপশনটো যেটো দিছিলে ইয়াতে কি কৈছে -1.5 এটো হ'ব পাৰে জানো নোৱাৰে কাৰণ এটো কি হয় 0 তকৈ সৰু হৈ যায় আৰু আমি জানো 0 তকৈ সৰু হ'ব নোৱাৰে তাৰ মানে এটো কি নহয় সম্ভৱ নহয় আৰু দেখা এটো কিমান দিছে 3/2 সো আমি 3/2 ৰ যদি আমি ইয়াৰ ভ্যালুটো ওলাই দিও এটো কিমান হয় 1.5 হয় সো এতিয়া দেখা এই ভ্যালুটো 1.5 টো কি হয় 1 তকৈ ডাঙৰ হয় আৰু 1 তকৈ ডাঙৰ হলে কি হ'ব এটো সম্ভৱ নহব তাৰ মানে সম্ভাৱিতাৰ ভ্যালুটো এইটো হ'ব নোৱাৰে এতিয়া দেখা 0.7 যেটো আছে এটো কি হ'ব এটো 1 তকৈ সৰু বাট 0 তকৈ ডাঙৰ তাৰ মানে 1 আৰু 0 ৰ মাজত আছে তাৰ মানে এটো হৈ যাব আৰু সি অপশনটো কি দিছে দেখা 15% এতিয়া 15% मतलब কি দেখা 15/100 দেখা এটো এনেকুৱা পার্সেন্টেজ দিয়া থাকিলা তাক আমি এনেকৈ ভগ্নাংশত ওলাব পাৰো ফ্ৰেকশন নম্বৰত আমি ওলাব পাৰো ইয়াৰ বিষয়ে মই ভিডিও বনাই ৰাখিছো ঠিক আছে তো দেখা যেতিয়া 15% যি পার্সেন্টেজ দিয়া থাকিব তাক ওপৰত লিখিম তলত 100 দিম তো এটো কিমান হল 15/100 হল এতিয়া এই 15/100 ক আমি যদি 5 দি কাটি দিও দেখা কিমান হ'ব 3 হ'ব ইয়াৰ ইয়াতে কিমান হ'ব 20 হ'ব right 3/20 এটো কি হৈ যায় দেখা 10 1 তকৈ সৰু হৈ যায় and 0 তকৈ ডাঙৰ হয় তাৰ মানে কি হ'ব এটো ভ্যালু হ'ব পাৰে সো ফাইনালি আমি কি পালো যে এই প্ৰথম দুটা ভ্যালু কি হ'ব নোৱাৰে এই প্ৰথম দুটা ভ্যালু আমাৰ হ'ব নোৱাৰে এই দুটা হ'ব নোৱাৰে আৰু আমাক কৈছে কোন কেইটা হ'ব নোৱাৰে সেই কেইটা লিখিব লাগে তাৰ মানে ইয়াৰ এনসাৰত কি হ'ব কোৱা এই ইয়াৰ এনসাৰত আমাৰ এই অপশনটো আহিব 3/2 আহিব আৰু বি অপশনটো কিমান আহিব -1.5 পাস এইটো হৈ যাব দেখা কিমান ইজি বাট এইটো কোশ্চেনৰ কাৰণে আমাক এই কনসেপ্টটো মনত ৰাখিব লাগিব ঠিক আছে এতিয়া দেখা তুমি নেক্সট কোশ্চেনটো দেখা নেক্সট কোশ্চেনত কি কৈছে দেখা যে যদি পি probability of দেখা ঘটনা এটা লৈছে তাৰে সম্ভাৱিতা কিমান দিছে 0.05 আমাক কৈছে তেন্তে নহয় সম্ভাৱিতা কিমান মানে নোহোৱাৰ সম্ভাৱিতাটো আমাক লাগে তো দেখা ইয়াৰ কাৰণে আমাৰ এটা ফৰ্মুলা আছিল দেখা ফৰ্মুলাটো কি আছিল যে পি ঘটনাৰ সম্ভাৱিতা প্লাস নহয়
ই হয় প্লাছ ই নহয়, এই দুটা ঘটনাৰ সম্ভাৱিতা কিমান আছিলে 1 আছিলে ঠিক আছে। তো ইয়াৰ পৰা আমি কি কৰিম সম্ভাৱিতা ওলাম কাৰ ই নোহোৱাৰ সম্ভাৱিতা ই নহয় ইয়াৰ সম্ভাৱিতা যদি আমি ওলাব খুজো তো 1 মাইনাছ প্ৰবাবিলিটি অফ ই হৈ যাব। দেখা এইটো আমাৰ লেফট সাইডত আছিল, এইটোক জাস্ট আমি ৰাইট সাইড লৈ গৈছো, তো ৰাইট সাইড ললে কিমান হ'ব মাইনাছ হ'ব। এতিয়া দেখা ইয়াৰ ভ্যালুটো 1 তো আছে থাক, ইয়াৰ ভ্যালুটো আমাক দিয়া আছে দেখা p এর ভ্যালুটো কিমান দিছে এইটো দেখা 0.05, তো আমি লিখি দিম এতে 0.05। এতিয়া 1 মাইনাছ 0.05 मतलब 0.95 ঠিক আছে। তার মানে ই ঘটনা নোহোৱাৰ সম্ভাৱিতা কিমান 0.95 ঠিক আছে। তো আমি সো আশা কৰো তোমালোকে এনেকুৱা টাইপৰ সম্ভাৱিতাৰ যিকোনো কোশ্চেন আহিলে সলভ কৰিব পাৰিবা ঠিক। সো মাই ডিয়াৰ ষ্টুডেণ্ট দেখা তোমালোকে যদি এতিয়াও মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে এতিয়াই গৈখিনি সাবস্ক্ৰাইব কৰি ৰাখা, কাৰণ মই অহাকালি এইটো চেপ্টাৰৰ যিমানকেইটা বাকি প্ৰবলেম আছে গোটেইকেইটা প্ৰবলেম সলভ কৰিখিনি আপলোড কৰি দিম। সো সাবস্ক্ৰাইব কৰি ৰাখিলে কি হ'ব আপলোড কৰি দিয়াৰ লগে লগে তোমালোকে গম পাই যাবা আৰু লগে লগে সেই ভিডিঅ'টো চাইখিনি এই সম্ভাৱিতাৰ চেপ্টাৰৰ যিমানখিনি কোশ্চেন আছে গোটেইখিনি সলভ কৰিব পাৰিবা ঠিক আছে।